ত্ৰিভুজ এ বি চিৰ কোন এ ইকুৱেল টু নাইনটি ডিগ্ৰী এ বি ইকুৱেল টু ফাইভ চেণ্টিমিটাৰ আৰু এ চি ইকুৱেল টু টুৱেলভ চেণ্টিমিটাৰ যদি এ ডি সমান্তৰাল যদি এ ডি লম্ব বি চি তেন্তে এ ডিৰ মান কিমান হ'ব মই সুধিছে এ এইটো হ'ল এ কোন মানে এইটো বি এইটো চি বুলি ক'লোঁ মই আকৌ এইটো নব্বৈ ডিগ্ৰী এ বি ফাইভ চেণ্টিমিটাৰ কৈছে এ বি ফাইভ চেণ্টিমিটাৰ এ চি কিমান টুৱেলভ চেণ্টিমিটাৰ বুলি কৈছে সেইপিনে এ ডি লম্ব বি চি ত' এৰ পৰা বি চি লৈকে আমি এডাল লম্ব অংকন কৰিব লাগিব এ ডি এইটো নব্বৈ ডিগ্ৰী এইটো নব্বৈ ডিগ্ৰী ঠিক আছে এডিৰ মান আমাক সুধিছে হয়নে ত' ইয়াতে আমি কি কৰিম আমি আগত এই বি চিৰ মানটো উলিয়াই ল'ব লাগিব বি চিৰ মানটো মই ডিৰেক্টলি আমি উলিয়াই দিছো ওলাই দিম পাঠ্যক্ৰ সূত্ৰ ব্যৱহাৰ কৰিলে হ'ল কি হ'ব বি চি ইকুৱেল টু বা বি চি স্কোৱাৰ ইকুৱেল টু এ চি স্কোৰ প্লাছ এ বি স্কোৱাৰ এ বি এ চি স্কোৱাৰ মানে কিমান এ চিৰ মান টুৱেলভ তাৰমানে টুৱেলভ স্কোৱাৰ প্লাছ ইপিনে ফাইভ স্কুৱাৰ হ'ব এ বি মানে ফাইভ ত' ইকুৱেলটো কিমান হ'ব ওৱান ফৰ্টি ফ'ৰ প্লাছ টুৱেণ্টি ফাইভ ইকুৱেলটো কিমান হ'ব ওৱান ছিক্সটি নাইন ত' এটাকে বি চি ইকুৱেলটো কিমান ওৱান ছিক্সটি নাইনৰ যদি আমি বৰ্গমূল্য কিমান থাৰ্টিন হয়নে ত' বি চিৰ মান থাৰ্টিন চেণ্টিমিটাৰ ত' বি চিৰ মান পালোঁ আমি থাৰ্টিন চেণ্টিমিটাৰ এতিয়া নেক্সট এ চি ডি আৰু যদি এ চি ডি আৰু এ বি চি এই দুটা ত্ৰিভুজ যদি আমি সদৃশ বনাওঁ তেন্তে সেই আগৰ দৰে হ'ব ঠিক আছে মই কৈ দিছোঁ বাৰু যে ত্ৰিভুজ এ চি ডি আৰু ত্ৰিভুজ এ বি চিৰ প্ৰথম হ'ল চি কোনটো দুটাৰ ত্ৰিভুজতে আছে ত' গতিকে চি টো সাধাৰণ কোন কোন চি ইকুৱেল টু কোন চি তাৰপিছত কোন এ ডি চি কোন এ ডি চি ইকুৱেল টু কি হ'ব কোন বি এ চি বি এ চি দুটাই নাইণ্টি ডিগ্ৰী নব্বৈ ডিগ্ৰী হয় ত' এটাকে ত্ৰিভুজ এ চি ডি সদৃশ ত্ৰিভুজ এইটো চাবা ভালকৈ ইয়াতে ত্ৰিভুজ ডিৰেক্টলি এ বি চি বুলি লিখি দিব নোৱাৰা ঠিক আছে আমি চাব লাগিব ইয়াৰে চি কোনটো ইয়াতে চি কোনৰ লগত ইকুৱেল চি টু ক'ত আছে ঠিক আছে ইয়াৰে ডি কোনটো ইয়াৰে এ কোনৰ লগত ইকুৱেল ডি টু আছে ইয়াতে ডি টো লাষ্টত আছে তাতে আমি এ টু ক'ত লিখিব লাগিব ইয়াতে লাষ্টত লিখিব লাগিব তো ইয়াতে কি থাকিল আগত বি থাকিব ঠিক আছে তাৰমানে কোন ত্ৰিভুজ এ চি ডি টো ত্ৰিভুজ বি চি এৰ লগত কি হয় সদৃশ হয় ঠিক আছে এ এ মতে এটাকে ইয়াৰে অনুৰূপ বাহুবোৰৰ অনুপাতবোৰ সমান তাৰমানে এ চি বাই বি চি এ চি বাই বি চি ইকুৱেল টু কি হ'ব চি ডি বাই চি এ চি ডি বাই চি এ বাই এ চি কথাটো একে ইকুৱেল টু এ ডি বাই বি এ ডি বাই বি এ বা এ বি এ কোৱা বা এ বি কোৱা কথাটো একে ইয়াৰ পৰা কিহৰ কিহৰ মান জানো আমি এ চিৰ মান আমি জানো এ চিৰ মান টুৱেলভ বি চিৰ মান আমি জানো থাৰ্টিন চি ডিৰ মান চি ডিৰ মান আমি নাজানো ত' চি ডি টু চি ডি হিচাপে থাকিল এ চিৰ মান আমি জানো টুৱেলভ ইকুৱেল টু এ ডি এ ডি আমি নাজানো এডিয়ে ওলাব লাগে আৰু এ বি আমি জানো এ বি কিমান ফাইভ তাৰমানে আমি কোনটো অনুপাত ল'ম ইয়াতে বা কোনটো সম্বন্ধ ল'ম সেই থাৰ টুৱেলভ বাই থাৰ্টিন ইকুৱেল টু এ ডি বাই ফাইভ ল'ম মাজৰে চি ডি বাই টুৱেলভটো আমি ডিৰেক্টলি নোহোৱাবই দিম ঠিক আছে কাৰণ এইটো নালাগে আমাক ত' এটাকে টুৱেলভ বাই থাৰ্টিন ইকুৱেল টু কি হ'ব এ ডি বাই ফাইভ তাৰপৰা যদি আমি বজ্ৰপূৰণ কৰোঁ থাৰ্টিন এ ডি ইকুৱেল টু টুৱেলভ ইনটু ফাইভ তাৰমানে কিমান হ'ব টুৱেলভ ফাইভ যে ছিক্সটি তাৰ পৰা এদিন মান কিমান হ'ব ছিক্সটি বাই থাৰ্টিন ত' এইদিনমান কিমান অপশ্যন এ ইয়াতে আমাৰ কাৰেক্ট এনচাৰ ঠিক আছে বুজি পাইছা লিখি ল'বা এইখিনি মেথ ছাইন্স আৰু ইংলিছৰ সকলোবোৰ এম চি কিউ জ্ঞানবান্দা এপত কৰাই থোৱা হৈছে যিয়ে যিয়ে তোমালোকে এপটো ডাউনলোড কৰা নাই সেই এপটো তোমালোকে গুগল প্লে' ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'বা আৰু যদি তোমালোকৰ ডাউনলোডত কিবা প্ৰব্লেম হয় বা ভিডিঅ'খিনিত চোৱাত যদি কিবা প্ৰব্লেম হয় তেন্তে এই নাম্বাৰটোত তোমালোকে কল কৰিব পাৰা ছিক্স ত্ৰিপল জিৰ' ফ'ৰ ছেভেন ফ'ৰ ফাইভ নাইন টু নেক্সট দিয়া হৈছে ত্ৰিভুজ এ বি চি সদৃশ ত্ৰিভুজ ডি এফ ই কোন এ ইকুৱেল টু থাৰ্টি ডিগ্ৰী কোন চি ইকুৱেল টু ফিফটি ডিগ্ৰী এ বি ইকুৱেল টু ফাইভ চেণ্টিমিটাৰ এ চি ইকুৱেল টু এইট চেণ্টিমিটাৰ আৰু ডি এফ ইকুৱাইভ চেণ্টিমিটাৰ তেন্তে শুদ্ধ তাৰমানে ইয়াতে চাৰিটা অপশ্যন দিছে আৰু এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ আমাক সুধিছে ত্ৰিভুজ দুটা চাই লওঁ আমি এ বি চি টু ডি এফ ইৰ লগত সদৃশ বুলি কৈছে তাৰমানে এইটো হ'ল ত্ৰিভুজ এ বি চি আৰু আমাক তাকে কৈছে ডি এফ ই ডি এফ ই তাৰমানে এ কোনটোৰ অনুৰূপ কোন ডি হ'ব বি কোনটোৰ অনুৰূপ কোন এফ হ'ব আৰু চি কোনটোৰ অনুৰূপ কোন কি হ'ব ই হ'ব তেতিয়াহে আমি এ বি চি টু ডি এফ ইৰ লগত সদৃশ বুলি ক'ব পাৰিম ঠিক আছে এ কোনটো যদি থাৰ্টি হয় এ কোন টো থাৰ্টি বুলি কৈছে আমাক চি টু ফিফটি চি টু আমাক ফিফটি কৈছে আৰু এইপিনে এ বি ফাইভ চেণ্টিমিটাৰ এ বি ফাইভ চেণ্টিমিটাৰ এ চি এইট চেণ্টিমিটাৰ এ চি এইট চেণ্টিমিটাৰ চেণ্টিমিটাৰটো লিখা নাই আৰু মই ঠিক আছে ডি এফ ছেভেন পইণ্ট ফাইভ ডি এফ ডি এফ ছেভেন পইণ্ট ফাইভ আৰু পিনে তলৰ কোনটো শুদ্ধ বুলি কৈছে অকে এতিয়া এ টু ডিৰ লগত কি হয় এ কোন টু ডিৰ লগত অনুৰোধ কোন তাৰমানে এ যদি থাৰ্টি হয় ডি অ থাৰ্টি হ'ব চি টু ই লগত অনুৰোধ হৈ আছে তাৰমানে চি টু ফিফটি হ'লে ই টুও কি হ'ব ফিফটি হ'ব বি টু এফৰ লগত অনুৰূপ ত' বি কোনটো কিমান হ'ব এইটো যদি এ যদি থাৰ্টি হয় চি যদি ফিফটি হয় থাৰ্টি প্লাছ ফিফটি এইট্টি তো ওৱান এইট্টিৰ পৰা এইট্টি মাইনাছ কৰিলে হাণ্ড্ৰেড তাৰমানে বি কোনটো কিমান হাণ্ড্ৰেড ডিগ্ৰী ত' এফ অ' কিমান হ'ব হাণ্ড্ৰেড ডিগ্ৰীয়ে হ'ব ঠিক আছে বুজি পাইছা এইটো পাই গ'লো আমি এতিয়া নেক্সট বাহুকেইটা যদি চোৱা এ বি আৰু ডি এফ কি হয় অনুৰোধ হয় তাৰমানে এ বি বাই ডি এফ ইকুৱেল টু কি হ'ব এ চি বাই ডি ই এ চি বাই ডি ই ইকুৱেল টু কি হ'ব বি চি বাই এফ ই বি চি বাই এফ ই বুজি পাইছা তাৰমানে এ চি যদি এইট হয় ইপিনে ডি ই কিমান হ'ব এইটো আমি নাজানো বাৰু অ'কে এইটো চাই লওঁ এ বি বাই ডি এফ আছে হয়নে এ বি বাই যদি ডি এফ থাকে তেন্তে অ'কে ইয়াৰ পৰা আমি যদি চাওঁ ডি ইৰ যদি মানটো উলিয়াব চাওঁ ঠিক আছে ডি ইৰ মানটো যদি উলিয়াব চাওঁ এ বি কিমান ফাইভ তাৰমানে ফাইভ বাই এইট চৰি ফাইভ বাই এইট নহয় ডি এফ ডি এফ কিমান ছেভেন পইণ্ট ফাইভ ছেভেন পইণ্ট ফাইভ ইকুৱেল টু এ চি বাই এ চি মানে এইট বি ই কিমান আমি নাজানো ত' এইটো এটা আমি ইকুৱেশ্যন পালো হয়নে সমীকৰণ এটা পালো যে ফাইভ বাই ছেভেন পইণ্ট ফাইভ ইকুৱেল টু এইট বাই ডি ইয়াৰ পৰা আমি ডিৰ মানটো উলিয়াও ঠিক আছে ত' বজ্ৰপূৰণ যদি কৰোঁ ফাইভ ডি ইকুৱেল টু কি হ'ব ছেভেন পইণ্ট ফাইভ ইনটু এইট তাৰ পৰা যদি ডি ইৰ মানটো উলিয়াব চাওঁ ছেভেন পইণ্ট ফাইভ ইনটু এইট বাই ফাইভ ফাইভ এদি ছেভেণ্টি ফাইভত কিমান বাৰ যায় পোন্ধৰ বাৰ হয়নে ত' এইটো ওৱান পইণ্ট ফাইভ বাৰ যাব ত' ডি ই ইকুৱেলটো কিমান হ'ব ওৱান পইণ্ট ফাইভ ইণ্টু এইট টুৱেলভ ডি মান টুৱেলিটাৰপশনৰ লগত মিলিছে চাওক হ'ল বি টু আমি হাণ্ড্ৰেড হ'লে এফ হাণ্ড্ৰেড আৰু লগতে আমি ডি টুৱেলো এফ হাণ্ড্ৰেড এফ এংগল টু হাণ্ড্ৰেড ডিগ্ৰী আৰু ডি ই টুৱেলভ চেণ্টিমিটাৰ ত' কোন এই ষ্টেটমেণ্টটো চাওঁ এতিয়া আমি কোনটো আছে ফাৰ্ষ্টত আছে যে ডি টুৱেলভ চেণ্টিমিটাৰ সেইটো ঠিকে আছে এফ কিন্তু ফিফটি ডিগ্ৰী বুলি ক'লে এংগল এফ টু ত' এংগল এফ টু টো ফিফটি নহয় ভুল তাৰমানে নেক্সটটোত কৈছে ডি টুৱেলভ ঠিক আছে ডি টুৱেলভ চেণ্টিমিটাৰ আমি পালোঁ আৰু লগতে এফ এংগল টো হাণ্ড্ৰেড বুলি কৈছে হয়নে ত' এইটোত মিলি আছে তাৰমানে ইয়াতে বি অপশ্যনটো আমাৰ কি হ'ব কাৰেক্ট এনচাৰ হ'ব বুজি পাইছা তেনেকে চি আৰু ডি টু যদি চোৱা দুটাই ভুল হয় ঠিক আছে ত' গতিকে ৰাইট অপশ্যন আমাৰ বি লিখি ল'বা এইখিনি নেক্সট ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ পিকিৱাৰত এবি ইকুৱেল টু ফ'ৰ পইণ্ট ফাইভ চেণ্টিমিটাৰ বি চি ইকুৱেল টু ফাইভ চেণ্টিমিটাৰ চি এ ইকুৱেল টু ছিক্স ৰুট অভাৰ টু চেণ্টিমিটাৰ কমা পি কিউ ইকুৱেল টু নাইন চেণ্টিমিটাৰ কিউ আৰ ইকুৱেল টু টেন চেণ্টিমিটাৰ পি আৰ ইকুৱেল টু টুৱেলভ ৰুট অফাৰ টু চেণ্টিমিটাৰ যদি কোন এ চেভেণ্টি ফাইভ ডিগ্ৰী হয় কোন বি ফিফটি ফাইভ ডিগ্ৰী তেন্তে কোন পি ইকুৱেল টু কিমান সুধিছে ঠিক আছে চাই লওঁ আমি এ বি চি এ বি চি আৰু ইপিনে আমি পি কিউ আৰ পি কিউ আৰ চাওক বাহুকেইটাৰ মান চাই লওঁ এ বি মানে ফ'ৰ পইণ্ট ফাইভ বি চি মানে ফাইভ এ চি মানে ছিক্স গ্ৰুট অফাৰ টু পি কিউ মানে নাইন কিউ আৰ মানে টেন আৰু এইপিনে পি আৰ মানে টুৱেলভ গ্ৰুট অফাৰ টু ঠিক আছে কোনকেইটা পিছত চাম আমি এই বাহুকেইটা যে দিয়া আছে গোটেইকেইটা তাৰ পৰা আমি ত্ৰিভুজ দুটা অনুৰূপ বাহুবোৰ উলিয়াব পাৰোঁ হয়নে তাৰ পৰা আমি ত্ৰিভুজ দুটা সদৃশও কৰিব পাৰোঁ চোৱা এ বি বাহুটোৰ অনুৰূপ বাহু যদি আমি পি কিউ লওঁ ফ'ৰ পইণ্ট ফাইভ বাই নাই ফ'ৰ পইণ্ট ফাইভৰ কি হয় এ বি আৰু পি কিউৰ অনু হ'ব ওৱান বাই টু হ'ব ঠিক তেনেকে বি চি আৰু কি আৰ বি চি হ'ল দুগুণ কি টেন তাৰমানে বি চি বাই কিউ আৰ যদি লোৱা তেন্তে কি হ'ব ওৱান বাই টুৱে হ'ব আৰু এইপিনে এ চি বাই যদি পি আৰ লোৱা এ চি আছে ছিক্স ৰুট টু আৰু পি কি পি আৰ আছে টুৱেলভ ৰুট টু তাৰ পৰা ৰুটুভাৰটো ৰুটুভাৰটো কাটাকাটি গৈ ছিক্স এ ডি টুৱেলভ কিমান বাৰ যাব দুবাৰ যাব তাৰমানে এ চি আৰু পি আৰৰ অনুপাত কিমান ওৱান বাই টু তাৰমানে ইয়াতে বাহুকেইটা কেনেকৈ আছে এ বি বাই পি কিউ ইকুৱেল টু বি চি বাই কিউ আৰ ইকুৱেল টু কি হ'ব এ চি বাই পি আৰ হয়নে আৰু অনুপাতটো কিমান ওৱান বাই টু ঠিক আছে তাৰমানে ত্ৰিভুজ এ বি চি কাৰ সদৃশ হ'ব ত্ৰিভুজ পি কিউ আৰৰ সদৃশ হ'ব হয়নে এছ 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 মতে ঠিক আছে এতিয়া যদি এইটোৰ আৰু এইটো ত্ৰিপুচ অদৃশ হয় তাৰমানে কোন এ কোন পিৰ লগত ইকুৱেল কোন বি টু কোন কিউৰ লগত ইকুৱেল আৰু কোন চি টু কোন আৰৰ লগত ইকুৱেল কোন এ আমাক দিয়া আছে কিমান বুলি কোন এ আমাক দিয়া আছে ছেভেণ্টি ফাইভ ডিগ্ৰী বুলি কোন এ যদি ছেভেণ্টি ফাইভ হয় পি অ' কিমান হ'ব ছেভেণ্টি ফাইভে হ'ব তেতিয়াহ'লে বুজি পাইছা ত' গতিকে ৰাইট অপশ্যন কি হ'ব ইয়াতে অপশ্যন এ বুজি পাইছা লিখি ল'ব এইখিনি নেক্সট ত্ৰিভুজ এ বি চিত এ বি ইকুৱেল টু থ্ৰী চেণ্টিমিটাৰ বি চি ইকুৱেল টু টু চেণ্টিমিটাৰ চি এ ইকুৱেল টু টু পইণ্ট ফাইভ চেণ্টিমিটাৰ যদি ত্ৰিভুজ এ বি চি সদৃশ ত্ৰিভুজ ডি ই এফ আৰু ই এফ ইকুৱেল টু ফ'ৰ চেণ্টিমিটাৰ তেন্তে ত্ৰিভুজ ডি ই এফৰ পৰিসীমা কিমান হ'ব ঘটিছে আমাক ঠিক আছে এইটো হ'ল ত্ৰিভুজ এ বি চি আৰু এইটো হ'ল ত্ৰিভুজ ডি ই এফ আৰু এ বি চি ত্ৰিভুজটো ডি এফ ত্ৰিভুজৰ লগত সদৃশ বুলি কৈছে লগতে এ বিৰ মান আমাক কিমান কৈছে থ্ৰী চেন্টিমিটাৰ বি চি টু চেণ্টিমিটাৰ আৰু এ চি টু পইণ্ট ফাইভ চেণ্টিমিটাৰ বুলি আমাক কৈছে লগতে ই এফৰ মান আমাক দিয়া ফ'ৰ চেণ্টিমিটাৰ বুলি ঠিক আছে এতিয়া চোৱা যদি এইটো আৰু এইটো ত্ৰিভুজ যদি সদৃশ হয় তেন্তে ইয়াৰ অনুৰূপ বাহুবোৰৰ অনুপাতবোৰো সমান হ'ব হয়নে ইয়াতে কোনটো কোন দুটা বাহু দিয়া আছে এটা হ'ল বি চি আৰু এটা ই এফ দিয়া আছে বি চি আৰু ই এফ কি হয় দুটা অনুৰূপ বাহু বি চি আৰু এই অনুৰূপ বাহু দুটাৰ অনুপাত যিমান হ'ব বাকীকেইটা অনুৰূপ বাহুৰৰ অনুপাত সিমানে হ'ব লাগিব কাৰণ ত্ৰিভুজ সদৃশ বুলি কৈছে হয়নে তাৰমানে ইয়াতে যদি এ বি থ্ৰী চেণ্টিমিটাৰ হয় বি কিমান হব ছিক্স চেণ্টিমিটাৰ হ'ব তেতিয়াহে থ্ৰী বাই চিক্স কি হ'ব অনুপাতটো ওৱান বাই টু থাকিব মানে ইয়াতে যদি এ চি টু পইণ্ট ফাইভ হয় ইয়াৰে দুগুণ কিমান হ'ব ফাইভ হ'ব তাৰমানে ডি এফ কিমান হ'ব ফাইভ চেণ্টিমিটাৰ হ'ব বুজি পাইছা তাৰমানে এই ত্ৰিভুজটোৰ আমি গতিকে এটা বাহুৰ মান পাই গলো বাহুকেইটাৰ মান পোৱা মানে এই ত্ৰিভুজটোৰ পৰিসীমা আমি পাই যাম কাৰণ পৰিসীমা মানে কি সেই ত্ৰিভুজটোৰ বাহুকেইটাই আগুৰি মানে বাহুকেইটাৰ যি যিটো দৈৰ্ঘ মানে মুঠ যিটো দৈৰ্ঘ দৈৰ্ঘটোকে আমি ত্ৰিভুজটোৰ পৰিসীমা বুলি ক'ম ঠিক আছে গতিকে কিমান হ'ব ছিক্স প্লাছ ফাইভ প্লাছ ফ'ৰ ইকুৱেল টু কিমান হ'ব ছিক্স প্লাছ ফাইভ চেণ্টিমিটাৰ পৰিসীমা কিমান ফিফটিন চেণ্টিমিটাৰ ত' অপশ্যন বিনচাৰ বুজি পাইছা চিত্ৰত এংগল কোন এ চি বি ইকুৱেল টু কোন চি ডি এ ঠিক আছে এই চিত্ৰটো চোৱা কোন এ চি বি এ চি বি এই কোনটো এই কোনটো কাৰ লগত ইকুৱেল বুলি কৈছে চি ডি এ চি ডি এ এই কোনটোৰ লগত ইকুৱেল বুলি কৈছে ঠিক আছে এ চি ইকুৱেল টু এইট চেণ্টিমিটাৰ এ চিৰ মানে এইট চেণ্টিমিটাৰ বুলি এইটি থ্ৰী চেণ্টিমিটাৰ দিয়া আছে এইটি থ্ৰী চেণ্টিমিটাৰ দিয়া আছে তেন্তে বিডিৰ মান কিমান সুধিছে তাৰমানে এই বিডিৰ মান কিমান হ'ব সুধিছে আমাৰ আমি এতিয়া কি কৰিম দুটা ত্ৰিভুজ এ চি ডি আৰু এটা এ চি বি আৰু এই ত্ৰিভুজ দুটা আমি সদৃশ বনাম আগতে ঠিক আছে ত্ৰিভুজ এ চি ডি আৰু ত্ৰিভুজ এ চি বিৰ এই ত্ৰিভুজ দুটাৰ পৰা ফাৰ্ষ্ট আমাক দিয়া আছে এইটো মানে কোন এ চি বি দিয়াটো লিখি লওঁ আগতে ইকুৱেল টু কি কোন চি ডি এ আমাক দিয়া আছে ঠিক আছে বাৰু এইটো উল্টাকৈ লিখি লওঁ ঠিক আছে কাৰণ এ চি ডি টো আগত লৈছোঁ এইটোত এ চি বি লৈছোঁ ত' এ চি ডি এ কোনটো আগত হ'ব এইখিনিয়ে চাব লাগিব চি ডি এটো তাৰ লগত ইকুৱেল এ চি বি ৰ লগত ইকুৱেল যিটো ত্ৰিপুজ আগত লোৱা সেই তাৰে কোনবিলাকো আগত ল'বা তাৰে বাহুবিলাকো আগত ল'বা মানে তেতিয়া বস্তুটো ভুল নহয় অ'কে ত' এতিয়া এইটো আৰু এইটো কোন দিয়া আছে সেইটো আমি লিখিলোঁ তাৰপিছত দুটা ত্ৰিভুজৰে এই এ কোনটো কি হয় সাধাৰণ কোন হয়নে দুটা ত্ৰিভুজতে আছে এই কোনটো গতিকে কোন এ সমান কোন এটা লিখিব পাৰো ত্ৰিভুজ এ চি ডি সদৃশ এইটো ভালকে চাবা এ টু এৰ লগত ইকুৱেল তাৰমানে এ যদি ইয়াতে ফাৰ্ষ্টতে আছে ইয়াতেও এ হব এই ডি কোনটো ইয়াৰে চিৰ লগত ইয়াৰে চিৰ লগত ইকুৱেল হয়নে ডি টু ইয়াতে ক'ত আছে লাষ্টত আছে ত' ইয়াৰে চি টো ক'ত থাকিব লাষ্টত থাকিব মাজত কি বহিব তেতিয়াহলে মাজত বি টো বহিব তাৰমানে ত্ৰিভুজ এ চি ডি টো কাৰ লগত সদৃশ ত্ৰিভুজ এ বি চিৰ লগত সদৃশ ঠিক আছে কোনটো মতে এ চৰ্তমতে এতিয়া ইয়াৰ অনুৰূপ বাহুবোৰৰ অনুপাতবোৰ সমান অনুপ বাহুবোৰ কেনেকে লিখিম ইয়াৰে ফাৰ্ষ্ট লেটাৰ দুটা চোৱা এ চি এ চি লিখিলা আগতে ইপিনে ফাৰ্ষ্ট লেটাৰ দুটা চোৱা এ বি এ চি বাই এ বি ইকুৱেল টু ইপিনে চি ডি লাষ্ট দুটা কি আছে চি ডি আছে ইপিনে চোৱা বি আৰু চি আছে তাৰমানে চি ডি বাই বি চি ইকুৱেলটো কি হব মাজৰটো বাদ দিয়া বাদ দিলে কি হ'ব এ আৰু ডি থাকিব আৰু এইপিনে যদি মাজৰটো বাদ দিয়া কি থাকিব এ আৰু চি থাকিব তাৰমানে এ ডি বাই এ চি এনেকৈ চাব লাগিব সদায় ঠিক আছে এতিয়া কি কাৰ কাৰ মান দিয়া আছে এইটো চাই লওঁ আমি এনেকৈ আমাক দিয়া আছে এ চিৰ মান এ চি বাই এ বি হয়নে এ চি এ বি আমি নাজানো ত' এ চি মই কিমান জানো এইট এইট বাই এ বি ইকুৱেল টু চি ডি বাই বি চি চি ডি আমাক দিয়া আছে জানো চি ডি চি ডি আমাক দিয়া নাই আৰু বি চিও আমাক দিয়া নাই হয়নে আৰু আমাক নালাগেও গতিকে সেইটো এই অনুপাতটো আমি বাদ দিলোঁ এ ডি বাই এ চি এ ডি আমাক দিয়া আছে থ্ৰী চেণ্টিমিটাৰ আৰু এ চি দিয়া আছে এইট চেণ্টিমিটাৰ তাৰমানে এইটো কি হ'ব থ্ৰী বাই এইট ডিৰেক্টলি লিখি দিছো ঠিক আছে মাজৰ অনুপাতটো বাদ দিছো ইয়াৰ পৰা আমি কাৰ মানুহলিয়াম এডিৰ মানুল উলিয়াম এ বিৰ মানুলিয়াম হয়নে কিমান হ'ব এ বিৰ মান বজ্ৰপৰণ কৰিলে থ্ৰী এ বি ইকুৱেল টু এইট ইন টু এইট কিমান হ'ব ছিক্সটি ফ'ৰ ঠিক আছে

এক তাৰমানে ছিক্সটি ফ'ৰ ইন্টু ওৱান ছিক্সটি ফ'ৰ মাইনাছ ইয়াৰ ওৱান এটা আছে ওৱান ডি থ্ৰী ঘৰণ কৰিলে থ্ৰী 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 যে কিমান হ'ব নাইন তাৰপৰা ছিক্সটি ফ'ৰৰ পৰা নাইন মাইনাছ কৰিলে হ'ব ফিফটি ফাইভ বাই থ্ৰী ঠিক আছে ত' আমি এন্সাৰ কিমান পালোঁ তেতিয়াহ'লে ফিফটি ফাইভ বাই থ্ৰী চেণ্টিমিটাৰ ত' কোনটো হ'ব অপশ্যন অপশ্যন চি ফিফটি ফাইভ বাই থ্ৰী চেণ্টিমিটাৰ বুজি পাইছা লিখি ল'বা এইখিনি নেক্সট ত্ৰিপুল্ছ এ বি চিত কোন বি ইকুৱেল টু নাইণ্টি ডিগ্ৰী বিডি লম্ব এ চি যদি এ চি সমান নাইন চেন্টিমিটাৰ আৰু এ ডি সমান থ্ৰী চেণ্টিমিটাৰ তেন্তে বিডিৰ মান কিমান হ'ব এইটো আমাক ত্ৰিভুজ এটা দিয়া আছে হয়নে এতিয়া আমাক কি কৈছে ত্ৰিভুজ এ বি চিৰ এই বি কোনটো নাইণ্টি ডিগ্ৰী বুলি কৈছে আৰু লগতে এই বিডিডাল এ চিৰ ওপৰত কি বুলি কৈছে আমাক লম্ব বুলি কৈছে ঠিক আছে ত' তাৰ পৰা আমাক কিহৰ মান উলিয়াব লাগে এই লম্বডালৰ মানেই উলিয়াব লাগে বি ডিৰ মান তাতে আমি কি কৰিম ইয়াতে আমি দুটা ত্ৰিভুজ ল'ম এটা লওঁ আমি এ বি ডি আৰু এটা লওঁ আমি এ বি চি এই ত্ৰিভুজটো আমি সদৃশ বনাম ত্ৰিভুজ এ বি ডি আৰু ত্ৰিভুজ এ বি চিৰ ফাৰ্ষ্টত দুটা ত্ৰিভুজৰে এটা সাধাৰণ কোন আছে কোনটো সেইটো হ'ল কোন এ তাৰমানে কোন এ ইকুৱেল টু কোন এ লগতে ত্ৰিভুজ এ বি ডিৰ এ বি ডিৰ এই ডি কোনটো এইটো কোন নাইণ্টি ডিগ্ৰী হ'ব হয়নে কাৰণ এইডাল লম্ব হৈ আছে ইয়াতে ত' কোন এ ডি বি কোন এ ডি বি ইকুৱেল টু এব কোনটো কোন নাইনটি ডিগ্রি এই কোনটো নাইনটি ডিগ্রি দিয়াই আছে আমাক তো কোন এ বি সি এ বি টু নাইনটি ডিগ্রি ত্রিভুজ এ বি ডি সদৃশ কি হব ত্ৰিভুজ ওকে এ বি ডি ইয়ার এ টু এ টু ফাষ্টত আছে ইয় এ টু ফার্স্টত লিখিম ইয়াৰে ডি টু লগত ডি টু কত আছে ইয়াতে লাষ্টত আছে ত' ইয়াতে আমি বি টো লাষ্টত লিখিম আৰু ত' মাজত কি হ'ব তেতিয়াহ'লে চি হ'ব ত' কোনটো চৰ্তমতে এ চৰ্তমতে ঠিক আছে ত' গতিকে ইয়াৰ অনুৰূপ বাহুবোৰৰ অনুপাতবোৰ সমান এইখিনি লিখি দিছোঁ মই অনুৰূপ বাহুবৰ অনুপাত কি হ'ব এ বি বাই এ চি ঠিক আছে ইয়াতে লিখি দিছোঁ এতেকে এ বি বাই এ চি সমান বি ডি বাই চি বি ডি বাই চি বি চি বি বা বি চি একে কথা বি চি লিখি দিলোঁ ইকুৱেলটো কি হ'ব এ ডি বাই এ বি এ ডি বাই এ বি ঠিক আছে বুজি পাইছা তাৰপৰা কিহৰ কিহৰ মান দিয়া আছে আমি চাই লওঁ আমাক এ বি এ চিৰ মান দিয়া আছে হয়নে তাৰমানে এ বি বাই এ চি এ চিৰ মান কিমান ন চেণ্টিমিটাৰ নাইন চেণ্টিমিটাৰ ইকুৱেল টু বি ডি বাই বি চি বি ডি আমি নাজানো বি চি কিমান হ'ব বি চি যদি চোৱা বি চি বি চিটো আমাক দিয়া নাই বি চি আমাক দিয়া নাই ঠিক আছে ত' বি চি টো বি চি হিচাপে থাকক এইটো মই নাজানো ইকুৱেল টু এ ডি বাই এ বি হয়নে এ ডি এ ডি মানে কিমান এ ডি এ ডি থ্ৰী চেণ্টিমিটাৰ আৰু এ বি এ বি এ বি কিমান এ বি আমাক দিয়া নাই ত' এ বি টো এ বি হিচাপে থাকক ইয়াতে চোৱা ইয়াতে আমি এই মাজৰ অনুবাদটো নাজানো বিডিঅ' নাজানো বি চি অ নাজানো হয়নে ত' গতিকে আমি কি কৰিম এই অনুবাদটো ফাৰ্ষ্টতে বাদ দি দিম আগতে আমি কি ল'ম এ বি বাই নাইন ইকুৱেলটো থ্ৰী বাই এ বি টো আমি লৈ ল'ম ঠিক আছে এ বি বাই নাইন ইকুৱেলু কি হ'ব থ্ৰী বাই এ বি তাৰ পৰা যদি আমি বজ্ৰ পূৰণ কৰোঁ এ বি ইনু এবি কি হ'ব এ বি স্কুৱাৰ ইকুৱেল টু থ্ৰী ইনটো হ'ব টুৱেণ্টি চেভেন হয়নে তাৰ পৰা এইখিনি লিখি দিছো মই এ বি স্কোৱাৰ ইয়াতে যদি এ বি মান উলিয়াব লাগে আমি কি ল'ম আমি বৰ্গমূল ল'ম এ বি স্কোৱাৰ বৰ্গমূল কি হ'ব এবি হ'ব আৰু টু টুৱেণ্টি চেভেনৰ বৰ্গমূল ইয়াতে ৰুট অফাৰ টুৱেণ্টি চেভেন এনেকে থাকিব হয়নে ত' টুৱেণ্টি চেভেনৰ যদি আমি মৌলিক উৎপাদক লওঁ থ্ৰীৰে কৰিলে নাইন থ্ৰীৰে কৰিলে আগৰ থ্ৰী থাকিব ত' গতিকে দুটা থ্ৰী পাই গৈছোঁ আমি ত' গতিকে কি হ'ব এটা থ্ৰি ভিতৰত থাকিব আৰু দুটা থ্ৰীৰ পৰা এটা বাহিৰ ওলাই আহিব তাৰমানে থ্ৰী দুটাৰ থ্ৰী এ বিৰ মান আমি পালোঁ থ্ৰী দুটাৰ থ্ৰী চেণ্টিমিটাৰ কিন্তু আমাক এ বিৰ মান উলিয়াব দিয়া নাছিল আমাক উলিয়াব দিছিলে ইয়াতে বিডিৰ মান ঠিক আছে এই ত্ৰিভুষ্ট যদি চোৱা এ বি ডি ত্ৰিভুষ্ট যদি চোৱা এই ত্ৰিভুষ্টত আমি এ ডিৰ মান জানো এ বিৰ মান আমি নাজানিছিলো কিন্তু এ বিৰ মান আমি ইয়াতে পাই গলো থ্ৰী দুটফাৰ থ্ৰী চেণ্টিমিটাৰ বুলি ইয়াতে যদি আমি বিডিৰ উলিয়াব লাগে ইয়াতে আমি কি কৰিব পাৰোঁ আমি ইয়াতে পাঠ্যাগ সূত্ৰ ব্যৱহাৰ কৰিব পাৰোঁ কাৰণ এ ডি বি এটা কি হয় এটা সমকোণি ত্ৰিভুজ হয়নে ত' পাঠ্যাগ সূত্ৰ যদি ব্যৱহাৰ কৰো ত্ৰিভুজ এ ডি বি ৰ সূত্ৰ ব্যৱহাৰ কৰিলে কি হ'ব এ বি স্কুৱাৰ ইকুৱেলটো এইডাল অতি ভুজ হ'ব এ বি স্কুৱাৰ ইকুৱেলটো কি হ'ব এ ডি স্কোৱাৰ প্লাছ বি ডি স্কুৱাৰ প্লাছ বি ডি স্কুৱাৰ এ বি ইমান আমি জানো থ্ৰী ৰুট অফাৰ থ্ৰী ত' ইউটু এভ থ্ৰী ৰুট অফাৰ থ্ৰী হোল স্কুৱেৰ ইকুৱেল টু এ ডি আমি জানো এ ডি কিমান থ্ৰী চেণ্টিমিটাৰ তু এভ থ্ৰী স্কুৱাৰ প্লাছ বি ডি স্কুৱেৰ ত' থ্ৰী ৰুটাৰ থ্ৰী হ'ল স্কোৰ মানে কিমান হ'ব থ্ৰী থ্ৰী যা নাইন নাইন থ্ৰী যা টুৱেণ্টি ছেভেন থ্ৰী স্কুৱেৰ মানে নাইন নাইন টু ইপিনে আহিলে মাইনাছ নাইন হৈ যাব ইকুৱেল টু বি ডি স্কুৱাৰ টুৱেণ্টি চেভেনৰ পৰা নাইন মাইনাছ স্কোৱাৰ এইট্টিন তাৰমানে এইটিন ইকুৱেল টু বি ডি স্কুৱাৰ এটাকে আমি উল্টাকে লিখি দিওঁ বি ডি স্কুৱাৰ ইকুৱেল টু কিমান হ'ব এইটিন তাৰ পৰা বিডিৰ মান যদি উলিয়াব লাগে কি হ'ব স্কুৱেৰ ল'ম মানে বৰ্গমূল বি ডি স্কুৱাৰ বৰগমূল কিমান হ'ব বিডি আৰু ইপিনে এইটিন থাকি গ'ল ৰুট অফৰৰ ভিতৰত ত' এইটিনৰ যদি মৌলিক উৎপাদক উলিয়াওক দুইৰে কৰিলে নাইন দুইৰে তিনিৰে কৰিলে তিনি তাৰমানে ইয়াতে তিনি দুটা আছে এটা বাহিৰত ওলাই আহিব তাৰমানে তিনি থাকি গ'ল আৰু ইয়াতে দুই এটা আছে ত' দুইটো কিহত যাব বৰ্গমূলৰ ভিতৰত থাকিব তাৰমানে ৰুটভাৰি ৰুটাৰ টু চেণ্টিমিটাৰ বিডিৰ মান কিমান থ্ৰী ৰুটাৰ টু চেণ্টিমিটাৰ বুজি পাইছা যাতে কোনটো অপশ্যন হ'ব তেতিয়াহ'লে অপশ্যন বিনচাৰ ঠিক আছে এইখিনি লিখি ল'বা তাৰপিছত এইখিনি লিখিবা লিখিলেও হ'ব এইখিনি লিখিবা তাৰপিছত এইখিনি লিখি ল'বা আজিৰ ক্লাছটো ইমানতে শেষ হ'ল মেথছৰ সকলোবোৰ চেপ্তাৰৰে গোটেইবোৰ এম চি কিউ জ্ঞান পাণ্ডা এপত কৰাই থোৱা হৈছে তোমালোকে জ্ঞান পাণ্ডা এপটো গুগল প্লে' ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'বা যিয়ে যিয়ে তোমালোকে ডাউনলোড কৰা নাই আৰু এপটো ডাউনলোড কৰাৰ কাৰণে তোমালোকে ফাৰ্ষ্টতে গুগল প্লে' ষ্ট'ৰত যাবা ঠিক আছে গুগল প্লেষ্টৰত গৈ তোমালোকে তাতে চাৰ্চ বটন এটা পাবা সেই চাৰ্চত তোমালোকে জ্ঞান পাণ্ডা এপ বা জ্ঞান পাণ্ডা বুলি চাৰ্চ কৰিবা চাৰ্চ কৰাৰ পিছত এই ল' থকা এটা তুমি এপ এটা পাবা ঠিক আছে এই ল'টো য'ত যোনটো এপত তুমি দেখা পাবা সেই এপটো তোমালোকে ডাউনলোড কৰি ল'বা ঠিক আছে আৰু যদিহে তোমালোকে এই যিটো কিউ আৰ ক'ড আছে সেই কিউ আৰ ক'ডটো স্কেন কৰিও তোমালোকে এপটো ডাউনলোড কৰিব পাৰিবা ঠিক আছে ডিৰেক্টলি এপ যি এই কিউ আৰ ক'ডটো যদি স্কেন কৰা তেন্তে গুগল প্লে' ষ্ট'ৰত ডিৰেক্টলি সেই এপৰ লিংকটো খোলা যাব তাতে তোমালোকে ডিৰেক্টলি ডাউনলোড কৰি এপটো ইনষ্টল কৰি ল'ব পাৰিবা আৰু তাৰপিছত তোমালোকে যিখিনি এম চি কিউ ভিডিঅ'জ আছে বা বাকী যিখিনি ভিডিঅ'জ আছে সেই ভিডিঅ'জখিনি তোমালোকে চাব পাৰিবা যদি তোমালোকৰ ভিডিঅ' চোৱাত কিবা প্ৰব্লেম হয় বা এপটো ডাউনলোড কৰাত কিবা যদি তোমালোকৰ প্ৰব্লেম হয় তেন্তে তোমালোকে এই নাম্বাৰটোত তোমালোকে কল কৰিব পাৰা ছিক্স ট্ৰিপুল জিৰ' ফ'ৰ ছেভেন ফ'ৰ ফাইভ নাইন টু